আজিৰ শিশু কালিৰ ভৱিষ্যত এই মূল মন্ত্ৰ আগত লৈ বিশ্ব যোগ দিৱসত কণ কণ ছাত্ৰ ছাত্ৰীৰ যোগ অনুশীলন। হয়, আজি 21 জুন, আজি বিশ্ব যোগ দিৱস। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে ধুবুৰী জিলাৰ চাপৰ চক্ৰত উদযাপন কৰা হয় বিশ্ব যোগ দিৱস। ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমা প্ৰশাসনৰ সৌজন্যত চাপৰৰ চান্দৰডিঙাৰ পাগলা বাবা মন্দিৰ প্ৰাংগণত অষ্টতম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হয়। উক্ত দিৱসত উপস্থিত থাকে বিলাসীপাৰা মহকুমাধিপতি জয় শিৱানী, IAS বিষয়া কবিতা পদ্মনাভন, চাপৰ চক্ৰ বিষয়া কবিতা ডেকা, SCS বিষয়া কৃতিকা বসুমতাৰীৰ লগতে আন বহুসংখ্যক চৰকাৰী বিষয়া কৰ্মচাৰী। আমি ইণ্টাৰনেশ্যনেল য়োগা ডে উপলক্ষে ইয়াতে বিলাসীপাৰা মহকুমা প্ৰশাসনৰ তৰফৰ পৰা চান্দৰডিঙা পাগলা বাবা মন্দিৰৰ সৰ্বভাৱনা মঞ্চত আয়োজন কৰিছোঁ। ইয়াত আমাৰ মহকুমাৰ ভিতৰৰ পৰা বহুখিনি মানুহ গোট হৈছে, আৰু এইটো আমাৰ মোদী চৰকাৰে 2014 চনত ফাৰ্ষ্ট ইণ্ট্ৰডিউচ কৰিছিলে যে য়োগ দিৱস পাতিব লাগে। তেতিয়াৰ পৰা আমাৰ 2015 চনৰ পৰা আজিলৈকে 21 জুনত য়োগা ডে'টো ইণ্টাৰনেশ্যনেলি চেলিব্ৰেট কৰা হয়। সেইবাবে আজি ইয়াতে আমি চবে একেলগ হৈছোঁ, আৰু আমাৰ পতঞ্জলীৰ পৰা ইনষ্ট্ৰাক্টৰ আছে, ইনষ্ট্ৰাক্টৰে আমাক ইনষ্ট্ৰাক্ট কৰি আছে, আৰু ইয়াতে আমাৰ ষ্টুডেণ্টসকল আছে, টিচাৰ্ছ আছে, আৰু গোটেই ডিপাৰ্টমেণ্টৰ এই অফিচাৰ্ছখিনি আহিছে, আৰু কমিশ্যনাৰ এণ্ড ছেক্ৰেটৰী বাইদেউ আহিছে, আমাৰ হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছৰ কবিতা পদ্মনাভন বাইদেউ ইয়াত পাৰ্টিচিপেট কৰিছে, আৰু আমাৰ গোটেইখিনি অফিচাৰ্ছসকল আছে। আমি য়োগা ডে'টো সেইকাৰণে পাতিব লাগে কাৰণ য়োগা কৰিলে আমাৰ বহুখিনি হেল্থ আৰু স্বাস্থ্য সেইটো ঠিক থাকে। তো মই ধন্যবাদ জনাওঁ যে ইয়াত আমাৰ ইমান মানুহ আহিছে যে পাৰ্টিচিপেট কৰিবৰ কাৰণে, ইমান এটা ধুনীয়া পৰিৱেশ। তো সেইখিনি আৰম্ভণিতে সকলোকে আন্তৰ্জাতিক যোগা দিৱসৰ শুভকামনা জনাইছোঁ। আজি ইয়াতে বিলাসীপাৰা মহকুমাৰ অধীনত চান্দৰডিঙা পাগলা বাবা মন্দিৰৰ সদ্ভাৱনা ভৱন, এইটো ইয়াতে আমাৰ সামূহিক যোগা হৈ আছে, আৰু ইয়াতে পতঞ্জলী যোগা তেখেত টিচাৰসকলে আহি পেলাই যোগা শিকাই আছে, আৰু আমাৰ ভিতৰত আমাৰ ইতিমধ্যে ইমান মানুহ হৈছে যে ভিতৰত আমাৰ ঠাইৰ অভাৱ হৈ গৈছে। আমি কণ কণ ল'ৰা ছোৱালীবিলাকক ইয়াতে আপোনালোকে দেখিব বিচাৰে, খুব উৎসাহেৰে তেখেতসকলে কণ কণ ল'ৰা ছোৱালীবিলাকো আহিছে আৰু তেওঁলোকক ইয়াতে বাহিৰতে আমি যোগা শিকাই আছে। আৰু মই বিচাৰোঁ যে আমাৰ গোটেই আমি যেনেকৈ আজি এদিনৰ কাৰণে উৎসাহেৰে আহিছোঁ সেইটো নহয়, আমি সকলোৱে যাতে এই যোগাটো প্ৰেক্টিচ কৰোঁ আৰু আমাৰ যিটো অতীজৰ পৰা চলি অহা পৰম্পৰা অনুসৰি এই যোগা প্ৰেক্টিচ কৰি আমি বিভিন্ন নিজকে নিৰোগী কৰি ৰাখোঁ। আমাৰ মন আমাৰ এইবাৰ যোগাৰ থিম হৈছে যোগা ফৰ হিউমেনিটি। আমি ইতিমধ্যে এই যোৱা বছৰত বহুখিনি কষ্ট, কৰোণা হওক বা আমি বহুতো আত্মীয়স্বজন হেৰুৱাইছোঁ বা বিভিন্ন ধৰণৰ আমি বহুতে জীৱিকা হাৰা হৈছে, সেই গোটেইসকলোৱে যদি যোগা কৰি আমাৰ নিজৰ মনক প্ৰশান্তিত কৰিব পাৰোঁ, তথা এই সময়ত আমাৰ যেতিয়া আপোনালোকে দেখি আছে গোটেই অসমে পানে কক পকাই আছে, তাৰ মাজতো যে সকলোৱে আগবাঢ়ি আহি যোগা কৰিছে, সকলোকে মই আকৌ এবাৰ যোগা দিৱসৰ শুভকামনা জনাইছোঁ আৰু উজ্জ্বল ভৱিষ্যত কামনা। য়োগ দিৱসৰ সূত্রপাত ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন চৰকাৰ 2014 চনত যেতিয়া নৰেন্দ্ৰ ভাই মোদীয়ে যেতিয়া প্ৰধানমন্ত্ৰী হ'ল তেতিয়াই গোটেই বিশ্বে জানিলে যোগ কি। যোগটো আদিম যুগৰ পৰা চলি আছিল কিন্তু আগৰ চৰকাৰে এইটো নজৰ দিয়া নাছিল। আজি বিশ্বৰ আটাইবোৰ কাণ্ট্ৰিয়ে যোগ পালন কৰি আছে। যোগ পালন কৰাৰ উদ্দেশ্য এটাই, নিজে শৰীৰক সুস্থ কৰিব লাগে। আমি কিয় মেডিকেল ট্ৰিটমেণ্ট ল'ব লাগে, আমি ইমান মেডিকেল কলেজ বনাবই নালাগে আচলতে যদি আমি সুস্থ থাকোঁ। এখন দেশ সুস্থ থাকি হ'লে নিজকে সুস্থ কৰিব লাগিব, তেতিয়া সেই সমাজৰ কাম কৰিব পাৰিব, দেশৰ কাম কৰিব পাৰিব। এইকাৰণে মোদীজী এইটো পৰিকল্পনা কিমান দূৰদৰ্শী পৰিকল্পনা তেওঁ কৰিছিল। আজি সকলে যোগ দিৱস আমি পালন কৰি আছোঁ, অকল খালি আজিৰ দিনতো যোগ কৰিলে নহ'ব, ঘৰত যাই সকলো মানুহে যোগ কৰক, সুস্থ থাকক, নিজৰ পৰিবাৰক সুস্থ ৰাখক, নিজৰ স্থানক সুস্থ ৰাখক, নিজৰ দেশক সুস্থ ৰাখক, তেতিয়াই প্ৰগতি হ'ব দেশৰ। আজি যে প্ৰগতি হৈ আছে, আমি সুস্থ ভাৰত সুস্থ হোৱাৰ কাৰণে বিশ্বৰ গোটেইকেইটা দেশ ভাৰতক মানিবলৈ বাধ্য হৈছে। সেইকাৰণে প্ৰতিটো জাতি উপজাতি সব ধৰ্ম মিলি সব ধৰ্মৰ মানুহে একাকাৰ হৈ আমি যোগ কৰিব লাগে। যোগ কৰিলে নিজকে সুস্থ কৰা হয়, বেলেগক নহয় নিজৰ কাৰণেও যোগ কৰা উচিত। যোগ কৰিলে মনো ভাল থাকে, বেলেগ চিন্তাধাৰা নাহে,
তেতিয়া মান ভাল ভাল চিন্তা আহিব দেশৰ প্ৰগতি হ'ব আৰু মানুহে ভাল এটা সুন্দৰ জীৱন যাপন কৰিব পাৰিব নমস্কাৰ মোৰ নাম শ্ৰী তুষাৰ গান্ধী বৰ্মন মই আনন্দনগৰ এম ই স্কুলৰ বিদ্যালয়ৰ পৰা আহিছোঁ বিশ্ব যোগ দিৱস যোগ হ্যাঁ ভাল লাগিছে যোগ কৰিলে বেমাৰ আজাৰ নহ'ব এইকাৰণে সবকে আহ্বান কৰিলোঁ যোগ কৰিবা সাপৰ প্ৰাবিকীৰ ৰিপৰ্ট নিউজ নেষ্ট।